মই হিকা খুব সৰুৰে পৰা শিকিছোঁ, প্ৰায় আপোনাৰ ক্লাছ ফ'ৰৰ পৰা শিকিছিলোঁ। এতিয়ালৈ মই শিকি আছোঁ আৰু আনকো অলপ যেনেকৈ জ্ঞান দিলে জ্ঞান বাঢ়ে কথাষাৰ আছে, তেনেকৈ মই চেষ্টা কৰিছোঁ মোৰ যিখিনি আছে। মোৰ সৰু ভাইটি ভণ্টিসকলক শিকাই আছোঁ, ছাত্ৰ ছাত্ৰী আছে কিছুমান, সিহঁতকো শিকাই আছোঁ। তো আৰু মোৰ জ্ঞানবোৰ এনেকৈ বঢ়াব চেষ্টা কৰি আছোঁ, মই প্ৰেক্টিছ কৰি আছোঁ এতিয়াও। আৰু আপুনি সুধিছে যিহেতু কওঁ যে ক'ত ক'ত প্ৰগ্ৰেম কৰা, এতিয়া মই লাষ্ট প্ৰগ্ৰেম কৰিছোঁ আপোনাৰ আসাম গট টেলেণ্ট ছিজন 7, তো তাতে মই ৰাণাৰ্ছ আপ হ'লোঁ। তো সেইখিনিয়ে, সেনেকৈ মই ধৰক প্ৰগ্ৰেমবোৰ এনেকৈ কৰি থাকোঁ। আৰু আপোনালোকেও কেতিয়াবা এনেকৈ মাতিব পাৰে, যোগাযোগ কৰিব পাৰে। মই শিকা খুব সৰুৰে পৰা শিকিছোঁ, প্ৰায় আপোনাৰ ক্লাছ ফ'ৰৰ পৰা শিকিছিলোঁ। এতিয়ালৈ মই শিকি আছোঁ আৰু আনকো অলপ যেনেকৈ জ্ঞান দিলে জ্ঞান বাঢ়ে কথাষাৰ আছে, তেনেকৈ মই চেষ্টা কৰিছোঁ মোৰ যিখিনি আছে। মোৰ সৰু ভাইটি ভণ্টিসকলক শিকাই আছোঁ, ছাত্ৰ ছাত্ৰী আছে কিছুমান, সিহঁতকো শিকাই আছোঁ। তো আৰু মোৰ জ্ঞানবোৰ এনেকৈ বঢ়াব চেষ্টা কৰি আছোঁ, মই প্ৰেক্টিছ কৰি আছোঁ এতিয়াও। আৰু আপুনি সুধিছে যিহেতু কওঁ যে ক'ত ক'ত প্ৰগ্ৰেম কৰা, এতিয়া মই লাষ্ট প্ৰগ্ৰেম কৰিছোঁ আপোনাৰ আসাম গট টেলেণ্ট ছিজন 7, তো তাতে মই ৰাণাৰ্ছ আপ হ'লোঁ। তো সেইখিনিয়ে, সেনেকৈ মই ধৰক প্ৰগ্ৰেমবোৰ এনেকৈ কৰি থাকোঁ। আৰু আপোনালোকেও কেতিয়াবা এনেকৈ মাতিব পাৰে, যোগাযোগ কৰিব পাৰে।